পুনৰস্বাগতম। বান কমিল যদিও গহপুৰৰ একাংশ লোকৰ সমস্যাৰ ওৰ পৰা নাই। গহপুৰ পশ্চিম কোঠাই চুকৰ কেইটিমান পৰিয়ালৰ বান শুকোৱাৰ পিছৰ দৃশ্য দেখুৱাম। আপোন ঘৰখন ব্ৰহ্মাজানৰ বানে প্ৰায় শেষ কৰি পেলোৱাৰ উপক্ৰম কৰিলে। ভিতৰত সোমাব নোৱাৰি কদৰ্যময় পৰিৱেশ। বানে কেনেদৰে একাংশ পৰিয়ালৰ সকলোতে বা সকলোবোৰ শেষ কৰি পেলায় তাৰ এখন এয়া জীয়া ছবি। বানৰ পিছতো সমস্যাৰে যুঁজি থাকিবলগীয়া হৈছে এতিয়া বানাক্ৰান্ত। নিশ্চয়কৈ মই যি স্থানত উপস্থিত আছো সেই স্থানত দুদিন পূৰ্বে ব্ৰহ্মাজান নৈ বান আহিছিল আৰু তাৰ পাছত ৰাইজৰ দুৰ্দশা মই দেখুৱাবলৈ উপস্থিত হৈছো ই পশ্চিম কথাই চুকত। সতীৰ্থই দেখাব এই মুহূৰ্তত এয়া ঘৰৰ দৃশ্য, সকলোফালে কেৱল বোকাময় পৰিৱেশ। হঠাৎ ব্ৰহ্মাজান নৈৰ পানী আহে, নিমিষতে শুকাই যায়, কিন্তু ৰাইজৰ যি দুৰ্দশা সেয়া কিন্তু থাকি যায়। থাকিবলৈ এতিয়া ঘৰৰ অভাৱ হৈ পৰিছে এগৰাকী মহিলাৰ, কাৰণ এটি কেঁচা ঘৰ আছিল, সুন্দৰকৈ আটোমটোকাৰিকৈ গঢ়া, কিন্তু ব্ৰহ্মাজানৰ পানী আৰু পলস সোমাই এফালৰ পৰা ঘৰখন শেষ কৰি পেলালে। আপোনাৰ ওচৰলৈ আহিছো, পানীয়ে কৰিলে এইসমূহ এনেকুৱা অৱস্থা? পানীয়ে কৰিলে, পকি আছিলে ঘৰ, ভগা হওক চিকা হওক তেনেকে হলেও চলি আছিলো। এতিয়া মানে গুণ্ডা উলিয়াই উলিয়াই দিলে পানী আহি গোটেই বোকা লেতেৰা, বোকা এতিয়া এইফালে বাদ কৰি দিছে, ভিতৰখন গোটেইখন সোমাবই নোৱাৰিছো। ইফালে যেন তেনে বান্দাখনত অকমান আছো আৰু যেন তেনে থিয় হৈ। কেনেকে ঘৰখন ঠিক কৰিব এতিয়া, কেনেকে ঠিক কৰিম, আকৌ উপায় নাই, বেমাৰ হব, কি কৰিম, ক'ৰবাত থাকিবগে লাগিব আজি গৈ লৈ। এতিয়া হয় নিশ্চয় ভিতৰ ভাগৰ কিছু পৰিৱেশ মই সতীৰ্থক দেখাবলৈ অনুৰোধ কৰিছো, কাৰণ ভিতৰত বোকা, সকলোফালে কেৱল বোকা আৰু বোকা, যথেষ্ট এক কদৰ্যময় পৰিৱেশ। কাৰণ ব্ৰহ্মাজান নৈ নিমিষতে আহে, পাঁচ মিনিট দহ মিনিট আহে, এফালৰ পৰা কিন্তু ধাহি মুহি লৈ যায়, ঘৰ দুৱাৰ সকলোবিলাক শেষ কৰি পেলায়। সতীৰ্থই দেখাইছে এইসমূহ দৃশ্য, ঘৰ ইয়াত আচলতে কেনেদৰে মানুহ আছে সেয়া চিন্তনীয় হৈ পৰিছে, কাৰণ এফালৰ পৰা বোকা আৰু কেৱল বোকা। এয়া ব্ৰহ্মাজান নৈ আচলতে প্ৰতি বছৰে এওঁলোকক এনেদৰে ত্ৰাসৰ সৃষ্টি কৰে, পানী আহে, পানী শুকাই যায়, কিন্তু দুৰ্দশাখিনি এনেদৰে ৰৈ যায়। আমি দেখুৱাবলৈ চেষ্টা কৰিছো পশ্চিম কথাই চুকৰ পৰা মাত্ৰ এটি পৰিয়ালৰ অৱস্থা আৰু এনেদৰে এতিয়া এনে পৰিৱেশতে জীৱন নিৰ্বাহ কৰি থাকিবলগীয়া হৈছে, সময় পাৰ কৰি থাকিবলগীয়া হৈছে এইগৰাকী অসহায় মহিলাই। এয়া আছিল পলাশৰ প্ৰতিবেদন গহপুৰৰ পৰা। বাতৰিখিনিতে পুনৰ সময় হৈছে বাণিজ্যিক বিৰতিৰ। কেৱল ষ্ট্ৰং নহয় মাইথন ষ্ট্ৰং, মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড।